হাই ফ্ৰেণ্ডছ, মোৰ দীপ্ত। বহুত দিনৰ পিছত আপোনালোকৰ মাজলৈ এটি ভিডিঅ' আগবঢ়াইছোঁ। ভিডিঅ'টো আপোনালোকৰ যদি আপোনালোকৰ ফ্লিপকাৰ্ট ইউজ কৰে, ফ্লিপকাৰ্টত আপোনালোকে শ্বপিং কৰি থাকে আৰু ছুপাৰ কইনবিলাক আপোনালোকৰ ক্ৰেডিট হৈ থাকে, সেইবোৰ আপোনালোকে ইউজ কৰিব নোৱাৰে বহুতৰ মানে এক্সপায়াৰ্ড হৈ যায় ছুপাৰ কইনবিলাক কেনেকৈ ইউজ কৰিব, তাৰে ভিতৰত হৈছে এটা মোবাইল ৰিচাৰ্জ, ফ্ৰী মোবাইল ৰিচাৰ্জ। ছুপাৰ কইন পে' কৰি কিনে আপুনি মোবাইল ৰিচাৰ্জটো কৰিব পাৰে। চ' এইটোৱে হ'ব আজিৰ ভিডিঅ'। চ' ভিডিঅ'টো যদি প্লিজ ভাল পায় তেন্তে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো একেবাৰে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ। প্ৰথমে আপুনি ফ্লিপকাৰ্টটো অ'পেন কৰি ল'ব। তাৰপিছত ইয়াত চাওক ছুপাৰ কইন তলত লিখা আছে ছুপাৰ কইন, ইয়াত ক্লিক কৰক। তাত চাওক মোৰ বৰ্তমান আছে 649 649টা কইন আছে ছুপাৰ কইন। চ' ইয়াৰে মই ৰিচাৰ্জ কেনেদৰে কৰিব পাৰোঁ, আপোনালোকে মানে শ্বপিং কৰি আছে আৰু ছুপাৰ কইন আপোনালোকৰ আৰ্ণ হৈ আছে, গতিকে সেইবোৰ আপোনালোকে একো কামত বা খৰচ কৰিব নোৱাৰে, তেতিয়াহ'লে কি কৰিব, বহুত কিবা কিবি কৰিব পাৰি। চ' তাৰ ভিতৰত আপুনি মোবাইল ৰিচাৰ্জ কৰিব পাৰি। তাত আপুনি অলপমান স্ক্ৰল কৰি কিনে পিছত ইয়াত চাওক ৰিচাৰ্জ ফোন ইউজিং ইয়ৰ ছুপাৰ কইন, ইয়াত ক্লিক কৰক। চ' লোডিং হৈছে। চ' ইয়াত ক্লিক কৰাৰ লগে লগে চাওক ইয়াত চাওক আপোনাৰ অপাৰেটৰ আছে, যি হয় আপোনালোকৰ জিঅ', আছাম, প্ৰিপেইড পোষ্টপেইড যি হয়। চ' ইয়াত আপোনালোকে এমাউণ্টটো চাব পাৰিব, কিমান ৰিচাৰ্জ কৰিব। চ' টপ আপ মই 100 টকাৰ এটা কৰোঁ। চাওক মেক পে'মেণ্ট, ইয়াত ক্লিক কৰক। তাৰপিছত ইয়াত চাওক ভেলু অফ ছুপাৰ কইন, আপুনি ইয়াত টিক কৰি দিয়ক। চাওক 0, নেট এমাউণ্ট 0। চ' প্ৰচিড টু পে', চাওক OTP এটা আহিছে। চ' OTPটো বহাই ছাবমিট কৰিলে চ' এনেকৈ আপোনাৰ ৰিচাৰ্জটো ছাকচেছফুল হ'ব। চ' নেক্সট যদি আপোনালোকে ধৰ 249 এই ৰিচাৰ্জটো কৰিব বিচাৰে, মেক পে'মেণ্ট ক্লিক কৰক। ইয়াত চাওক আপোনালোকে 249 ৰিচাৰ্জ কৰিলে 500 ছুপাৰ কইন গুচি যাব আৰু আপুনি 149 টকা এটা পে' কৰিব লাগিব। 149 টকা এটা পে' কৰিব লাগিব। এই 149 টকা আপোনালোকে যিকোনো এপ্লিকেশ্যন বা ডেবিট কাৰ্ড, যিকোনো UPI এপ্লিকেশ্যনৰ সহায়ত বা ডেবিট কাৰ্ড, ক্ৰেডিট কাৰ্ড যি আছে আপোনালোকৰ, তাৰ পৰা আপোনালোকে 149টো পে' কৰিব লাগিব আৰু বাকী ছুপাৰ কইনৰ পৰা কাট খাই যাব। তো এইখিনি আছিল আজিৰ ভিডিঅ'টো। চ' নেক্সট আপোনালোকে যদি ইয়াত গেম খেলি ছুপাৰ কইন আৰ্ণ কৰিব পাৰে। ইয়াত চাওক এইবিলাক গেম ফেক অৰ নট, কিয়া বলতে পাব্লিক, ফ্লিপকাৰ্ট ইউৰ ইনফৰমেশ্যন, এইবিলাক গেম খেলি কিনে আপোনালোকে আৰ্ণ কৰিব পাৰে। নেক্সট আপোনালোকে গেম জ'ন, ইয়াত চাওক ইয়াত আপোনালোকে এইবিলাক খেলি কিনে আৰ্ণ কৰিব পাৰে ছুপাৰ কইন। চ' এইটো চাওক আপোনালোকে 10,000 হ'লে 10,000 যদি জেমছ হয়, চ' মই 50 ছুপাৰ কইন এইটো মই অ'পেন কৰিব পাৰিম। চ' আপোনালোকে এইটো খেলিব পাৰে আৰু ধেৰ ছুপাৰ কইন আপোনালোকে আৰ্ণ কৰিব পাৰে। ধন্যবাদ।